হে গাইজ, কি খবৰ সবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ স্বাগতম কৰিলোঁ সবকে। আৰু আজি আমি কিছুমান ভেকেঞ্চি ডিছকাছ কৰিম। প্ৰাইভেট জব কোনো ফিজ দিব, কোনো ধৰণৰ কনচালটেঞ্চি নোযোৱাকৈ ঘৰত থাকি থাকি আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় খালি গুগলত আহে টাইপ কৰি দিলে হ'ল, আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাক চাকৰিবোৰ আপডেট দিওঁ আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে জুন মাহৰ যোনবোৰ চাকৰি মুকলি হৈছে, সেইবোৰ চাকৰি আহিছে থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড, ছিকিউৰিটি গাৰ্ড, ৱাৰ্ড বয়, তাৰপিছত ড্ৰাইভাৰ, টিচাৰ, ভালেমান ভেকেঞ্চি আছে ভালেমান ডিষ্ট্ৰিক্টৰ পৰা। ভিডিঅ'টো শেষলৈ চাওক যাতে বস্তুখিনি ভালদৰে বুজি পায়, নহ'লে বস্তুখিনি ভালদৰে বুজি নাপাব পিছত কমেণ্ট কৰিব লগা হ'ব পাৰে। আৰু যোৱাকালি যদি ভিডিঅ'টো চোৱা নাই চাব পাৰে, পাতঞ্জলী কোম্পানীৰ মাইক্ৰ' ফাইনেন্সৰ ভাল ভাল ভেকেঞ্চি আছে, আৰু জিঅ' ষ্ট'ৰ, ৰিলায়েন্স জিঅ'ৰ ভেকেঞ্চি চলি আছে, বন্ধন বেংকৰ ভেকেঞ্চি, শ্বপিং মল, প্ৰাইভেট জব, টেন পাছ, এইট পাছ, ৰিচেপশ্যনিষ্ট, টেলিকলাৰৰ ভেকেঞ্চি, টাটা মটৰ্ছ, মাৰুতি সুজুকী, নেক্সাৰ ভেকেঞ্চি চলি আছে। চ' ভিডিঅ'বোৰ ৰেগুলাৰ চাব যাতে ৰেগুলাৰ পাই থাকে। বহুতে লাষ্টত যোৱাৰ পিছতো আবেদন কৰে, সেনেকৈ নহ'ব, সেনেকৈ কৰিলে আপোনালোকক পিছলৈ দিগদাৰ হ'ব, মানে ব্লক কৰি দিয়া হয় ইউজাৰবিলাকক যোনে যোনে লাষ্ট ডেটৰ পিছত আবেদন কৰে। সেইটো কাৰণে চব ভিডিঅ'ত আপোনালোকক মই কৈয়ে থাকোঁ, লাষ্ট ডেট যোৱাৰ পিছত কেতিয়াও এপ্লাই নকৰিব, লাগিলে এপ্লাই নকৰিব। সেইটো কাৰণে ৰেগুলাৰ ভিডিঅ' চাওক আৰু ৰেগুলাৰ আবেদন কৰক। 100+ ভেকেঞ্চি আছে, 10 পাছ 12 পাছ ডিগ্ৰী লেভেল আই টি আইৰ ভেকেঞ্চি আছে, থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড, ড্ৰাইভাৰ, তাৰপিছত আপোনালোকৰ ছিকিউৰিটি গাৰ্ড, ৱাৰ্ড বয়, টিচাৰ, চেলছৰ ভেকেঞ্চি, একাউণ্টেণ্ট, ক্লাৰ্কৰ ভেকেঞ্চি, ৰিচেপশ্যনিষ্ট, ফ্ৰণ্ট অফিচৰ ভেকেঞ্চি, তাৰপিছত ইঞ্জিনিয়াৰ ভেকেঞ্চি, চব ভালেমান ভেকেঞ্চি আছে আজি জুন মাহৰ ভেকেঞ্চি গোটেইকেইটা। প্ৰথম ভেকেঞ্চি ডিব্ৰুগড়ৰ পৰা আহিছে, অইল ভেলী গাৰ্লছ আৰু বয় স্কুল, বাণীপুৰ ডিব্ৰুগড়ৰ পৰা ভেকেঞ্চি, আৰু একাডেমিকৰ কাৰণে ভেকেঞ্চি আপোনালোকৰ আহিছে, একাডেমিক কৰ্ডিনেটৰ, পি আৰ টি, টি জি টি, ইনফৰমেশ্যন টেকনলজি, তাৰপিছত টি জি টি ছায়েন্স, টি জি টি ইংলিছ, ইনষ্ট্ৰাক্টৰ, তাৰপিছত ভালেমান ভেকেঞ্চি আছে, চাই ল'ব পাৰে, ৱাৰ্ডেনৰ পৰা আদি কৰি টিচাৰৰ লাইনৰ ভেকেঞ্চি আছে। আৰু ইণ্টাৰভিউ আপোনালোকৰ 5 তাৰিখে আছে, মানে কালি 9:30 পৰা 2 বজালৈ। ইণ্টাৰেষ্টেড যদি হয় আপোনালোকৰ নিজৰ ৰিজিউমখন ইণ্টাৰভিউ যোৱাৰ আগতে ডকুমেণ্ট আৰু ফটোগ্ৰাফখন এইটো ইমেইলত পঠাই দিব পাৰে, অৰিজিনেল কপিখন আৰু কোৱালিফিকেশ্যন কি কি লাগিব সেইটো চাবৰ কাৰণে ক্লিক আৰু ক্লিক কৰি চাই ল'ব পাৰে। ডিটেইলছ ডিটেইলছ গম পাব ক'ত কি কোৱালিফিকেশ্যন লাগে, যদি কোৱালিফিকেশ্যনখিনি আপোনালোকৰ এলিজিবল হয় তেতিয়াহ'লে ইণ্টাৰভিউ কাৰণে কালি যাব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে, চান ভেলী হস্পিটেল গুৱাহাটীৰ পৰা ভেকেঞ্চি, ছিকিউৰিটি গাৰ্ডৰ ভেকেঞ্চি, এইটো চাকৰিৰ কাৰণে মেল ফিমেল দুটা এপ্লাই কৰিব পাৰে, 10 পাছ হ'লে হ'ল, বেছি কোৱালিফিকেশ্যন বিচৰা নাই। ৱাৰ্ড বয় মেলৰ কাৰণে খালি মেলহে এপ্লাই কৰিব পাৰে, 10 পাছ হ'লে হ'ল, চ' 10 পাছৰ ভেকেঞ্চি আজি আহিছে। চ' যোনে যোনে এপ্লাই কৰিব খোজে এপ্লাই কৰিব পাৰে, 10 পাছৰ এনেকুৱা লেভেলৰে চাকৰি আহে, ছিকিউৰিটি গাৰ্ড, ৱাৰ্ড বয়, তাৰপিছত ডেলিভাৰী বয়ৰ চাকৰি থাকে 10 পাছৰ, যদি ইণ্টাৰেষ্টেড হয় সেইবোৰ চাকৰি এপ্লাই কৰিব পাৰে, বাকী ছিটিং জব এনেকুৱা নাহে 10 পাছৰ। ৱাকিং ইণ্টাৰভিউ কাৰণে যাব পাৰে, পৰহি ইণ্টাৰভিউ আছে আপোনাৰ, পৰহি নহয় পৰহি পিছদিনা, মানে 7 তাৰিখে 11:00 বজাৰ পৰা 1 বজালৈ চানভেলী হস্পিটেল মথুৰা নগৰ জি এছত গুৱাহাটী, আৰু কণ্টেক্ট নম্বৰ দুটা দি আছে, কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে গ'লে হ'ল। নে ভেকেঞ্চি নগাঁৱৰ পৰা আহিছে, ৰয়েল এনফিল্ড বাজৰাং মটৰৰ পৰা ভেকেঞ্চি, চেলছ মেনেজাৰ, জেনেৰেল মেনেজাৰ চেলছৰ কাৰণে 10 বছৰ অভিজ্ঞতা থকা, অট'মোবাইল ছেক্টৰত আবেদন কৰিব পাৰে, চেল এক্সিকিউটিভ যাৰ যাৰ 2 বছৰ অভিজ্ঞতা আছে অট'মোবাইল ছেক্টৰত কাম কৰে সিহঁতে এপ্লাই কৰিব পাৰে, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'লে হৈ যাব লাগে, নগাঁও লোকেশ্যনৰ কাৰণে কণ্টেক্ট নম্বৰ, ইমেইল আই ডি দি আছে, যোগাযোগ কৰিব পাৰে, আৰু চেলাৰী ভালেমান পাব যিহেতু কোৱালিফিকেশ্যনৰ বেছি লগা বা অভিজ্ঞতা বেছি লগা হৈ আছে, চ' আপোনালোকৰ চেলাৰী এটা ভাল চেলাৰী পাব। নে ভেকেঞ্চি এ বি চি আই ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি, এইটো এটা কনষ্ট্ৰাকশ্যন কোম্পানী হয় আৰু কমাৰ্চিয়েল এক্সিকিউটিভৰ ভেকেঞ্চি, এইটো কাৰণে আপোনালোকৰ মিনিমাম এক্সপিৰিয়েঞ্চ 2 বছৰ লাগিব আৰু কম্পিউটাৰ লিটাৰেচি বিকম গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, ইমেইল আই ডি দি আছে, 6 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেঞ্চি এম কম বিকম পাছ কৰা কেণ্ডিডেট বিচৰা হৈছে অফিচ ক্লাৰ্কৰ কাৰণে ফৰ ট্ৰেডিং ফাৰ্ম ইন গুৱাহাটী, টেলি আৰু এম এছ অফিচ আৰু বেছিক কম্পিউটাৰ এক্সপাৰ্টিজ হ'ব লাগিব, কণ্টেক্ট নম্বৰ, ইমেইল আই ডি দি আছে, 5 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেঞ্চি ফিল্ড এক্সিকিউটিভ চেল এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি, আপোনালোকৰ গুৱাহাটী লোকেশ্যনৰ কাৰণে ইলেক্ট্ৰিকেল ৱাটাৰ পাম্পৰ কাৰণে ভেকেঞ্চি, যাৰ যাৰ 3 বছৰ অভিজ্ঞতা আছে সিহঁতে এপ্লাই কৰিব পাৰে, কেণ্ডিডেটজন যিকোনো ফিল্ডৰ হ'লে হ'ল, খালি অভিজ্ঞতা লাগিব, 15,000 to 20,000 চেলাৰী পাব, কণ্টেক্ট নম্বৰ দি আছে, যোগাযোগ কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে, কোম্পানীৰ নামটো মেনশ্যন কৰা নাই, তেওঁলোকৰ পৰা আহিছে, আৰু চেল কোঅৰ্ডিনেটৰ ফিমেলৰ কাৰণে 1 ভেকেঞ্চি, গ্ৰেজুৱেশ্যন কৰা হ'লে হ'ল, ছাৰ্ভিচ ইঞ্জিনিয়াৰ, মিনিমাম আই টি আই বা ডিপ্ল'মা কৰা হ'লে হ'ল, আৰু কোনো ফিজ দিব নালাগে, যিমানবোৰ জব মই এইটো চেনেলত দেখোঁ কতটো 1 টকাও দিব নালাগে, খুজিলেও নিদিব, কোনোবাই যদি খোজে মোক কমেণ্ট ছেকশ্যনত জনাব, তেতিয়া মই সুধিব পাৰিম, কণ্টেক্ট নম্বৰ, ইমেইল আই ডি দি আছে, 6 দিনৰ আগত আবেদন কৰিব পাৰে, আৰু কোনটো পোষ্ট এপ্লাই কৰিছে সেইটো ইমেইলত মেনশ্যন কৰি দিব, একদমেই নাপাহৰিব।
ভেকেন্সি আপোনালোকৰ আহিছে অৰবিট এছ'চিয়েট গুৱাহাটীৰ পৰা ভেকেন্সি, চিএলএক্সিটিভৰ ভেকেন্সি, মিনিমাম 3 বছৰ বা 4 বছৰ অভিজ্ঞতা হ'ব লাগিব ফৰ গুৱাহাটী, 15,000 to 20,000 চেলাৰি পাব আৰু কণ্টেক্ট নম্বৰ ইমিলিয়েটলি দি আছে, 6 দিনৰ আগত আবেদন কৰিব পাৰে। নেভেকেন্সি আপোনালোকৰ পাৰ্মানেণ্ট ড্ৰাইভাৰৰ ভেকেন্সি, পাৰ্চনেল কাৰ এখনৰ কাৰণে শ্ৰেণীকোঠীৰ পৰা আহিছে আৰু 12,000 চেলাৰি পাব আৰু কোৱালিফিকেশ্যন চাগে 10 পাছ বা কেতিয়াবা কেতিয়াবা 8 পাছ হ'লে, কিন্তু জেনেৰেলি 10 পাছে লৈ লয়। চ' 10 পাছ যদি আছে আবেদন কৰিব পাৰে, কণ্টেক্ট নাম্বাৰ দি আছে, কোনো ফিজ দিব নালাগে, 6 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি আপোনালোকৰ এখন টি কোম্পানীৰ পৰা আহিছে, নাহাৰকাটীয়া চাৰ্কুলৰ পৰা। ইলেক্ট্ৰিচিয়ানৰ ভেকেন্সি, আই টি আই ইলেক্ট্ৰিকেল জানিব লাগিব, 10 বছৰ অভিজ্ঞতা হ'ব লাগিব, এইবোৰ জানিব লাগিব। কণ্টেক্ট নাম্বাৰ দি আছে, 8 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি বায়'ফিট জিমৰ পৰা আহিছে আৰু ফ্ৰণ্ট ডেস্ক ষ্টাফৰ ভেকেন্সি, মেনেজাৰ আৰু ট্ৰেইনাৰ এইকেইটাৰ কাৰণে কোৱালিফিকেশ্যন, গ্ৰেজুৱেশ্যন আৰু কম্পিউটাৰ নলেজ হ'ব লাগিব আৰু ইমেইল আই ডি, কণ্টেক্ট নাম্বাৰ দি আছে, 6 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি এখন কোচিং ইনষ্টিটিউটৰ পৰা আহিছে, আপোনালোকৰ আৰোহণ চিভিল ইনষ্টিটিউটৰ পৰা ভেকেন্সি, মালিগাঁৱৰ পৰা ফ্ৰণ্ট অফিচ এক্সিকিউটিভ, এটা ভেকেন্সি ফিমেলৰ কাৰণে, চেলাৰী আপোনালোকৰ 15,000 পাব আৰু মাৰ্কেটিং পাৰ্চনৰ কাৰণে 2টা ভেকেন্সি, অফিচ মেনেজাৰৰ কাৰণে 1টা, মেলৰ কাৰণে কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হৈ যাব লাগে আৰু গ্ৰেজুৱেশ্যন নাপায় যদি 10 পাছত লৈ ল'ব পাৰে, যদি যাৰ যাৰ আপোনালোকৰ অভিজ্ঞতা আছে 2 বছৰ এডুকেশ্যন ইনষ্টিটিউচত কাম কৰা। ইমেইল আই ডি দি আছে, 6 জনত ইণ্টাৰভিউ হ'ব। চ' আজিয়ে আবেদন কৰক, পিছলৈ যদি শ্বৰ্ট ৰিচিভ কৰা হয় আপোনালোকৰ ইমেইল আহি যাব, সেইমতে 6 জনত গ'লে হ'ল এড্ৰেছ মতে। নে ভেকেন্সি ফেকাল্টিছৰ কাৰণে আহিছে, SKSVKV মৰাণৰ পৰা ভেকেন্সি, ফেকাল্টিছৰ ভেকেন্সি, PGD হিন্দী, MC আৰু স্পেচিয়েল এডুকেটৰ ভেকেন্সি, কণ্টেক্ট নাম্বাৰ দি আছে, 6 জনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি এখন কালেকশ্যন এক্সিকিউটিভৰ ভেকেন্সি ফৰ বেংকিং চেক্টৰ, HS পাছ কৰা হ'লে হ'ল, ফ্ৰেছাৰ্ছ অভিজ্ঞতা থকা, আবেদন কৰিব পাৰে। ইণ্টাৰেষ্টেড টু ডু ফিল্ড কালেকশ্যন কৰিব লাগিব, বাইক মেণ্ডেটৰী। মালিগাঁও, নাৰাংগী, কালাপাহাৰ, মিৰ্জা আৰু ছয়গাঁৱৰ পৰা ভেকেন্সি আপোনালোকৰ আহিছে, কোনো ফিজ দিব নালাগে। এইটো জব পাৰ্টিকুলাৰলি আপোনাক ভেৰিফাই কৰি ল'ব, বাকীকেইটা জব মই ভেৰিফাই কৰিছোঁ, এইটো জব ভেৰিফাই কৰা হোৱা নাই। চ' আপোনালোকক ফোন কৰি ভেৰিফাই কৰি যদি পিছলৈ গম পায় জবটো এটা ভাল ভেলিড জব হয়, কোনো ফিজ খোজা নাই, তেতিয়া এপ্লাই কৰি ইণ্টাৰভিউ কাৰণে এটেণ্ড কৰিব পাৰে, 5 দিনৰ আগত আবেদন কৰি ল'ব পাৰে। নে ভেকেন্সি আপোনালোকৰ আহিছে এটা ৰেপুটেড কোচিং ইনষ্টিটিউটৰ পৰা ভেকেন্সি, মডুলাৰ এডুকেশ্যন চেণ্টাৰ গুৱাহাটীৰ পৰা। কেণ্ডিডেট বিচৰা হৈছে ফেকাল্টিৰ কাৰণে জুলজি, ডিষ্ট্ৰিক্ট কৰ্ডিনেটৰ, মাৰ্কেটিং এক্সিকিউটিভ, টেলিকলাৰ এক্সপিৰিয়েঞ্চ কেণ্ডিডেট প্ৰেফাৰেঞ্চ দিয়াব। চ' এইকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন হ'লে হৈ যাব। কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে, 6 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি আপোনালোকৰ আহিছে বিবেকানন্দ একাডেমি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, বেলতলা গুৱাহাটীৰ পৰা ভেকেন্সি, ফেকাল্টিজৰ ভেকেন্সি, ছাবজেক্ট কেইটা মই কৈ দিছোঁ, ফিজিক্স, কেমেষ্ট্ৰি, ইকনমিক্স, মেথামেটিক্স, 6 জনত ইণ্টাৰভিউ আছে 11টা বজাৰ পৰা আৰু কোৱালিফিকেশ্যন আপোনালোকৰ MA MSc কৰা হ'ল, কণ্টেক্ট নম্বৰ দি আছে। ইণ্টাৰভিউৰ কাৰণে যদি এটেণ্ড কৰিব হৈছে কণ্টেক্ট নম্বৰ কল কৰি ডিটেইলছ সুধি ইণ্টাৰভিউৰ কাৰণে যাব পাৰে। নে ভেকেন্সি উইজডম পাব্লিক স্কুল মিৰ্জা কক্ৰাঝাৰৰ পৰা আহিছে, মণ্টেশ্বৰী PRT PGDৰ কাৰণে ভেকেন্সি, প্ৰি প্ৰাইমেৰী টু ক্লাছ 10 পঢ়াব লাগিব, ফ্লুয়েঞ্চি হ'ব লাগিব ইংলিছ লেংগুৱেজত আৰু একাউণ্টেণ্টৰ এটা ভেকেন্সি আপোনালোকৰ আছে, যাৰ এক্সপাৰ্টিজ আছে আপোনালোকৰ টেলি, প্ৰেফাৰেঞ্চ দিব ফিমেল কেণ্ডিডেট আৰু ছায়েন্স আৰু লেব এছিষ্টেণ্টৰ ভেকেন্সি আপোনালোকৰ আছে, যা ভালেমান ভেকেন্সি, ইমেইল আই ডি, কণ্টেক্ট নম্বৰ দি আছে, যোগাযোগ কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে। নে ভেকেন্সি চিভিল ইঞ্জিনিয়াৰ ভেকেন্সি বিল্ডিঙৰ কাৰণে, ইমেইল আই ডি দি আছে, 7 দিনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি SK সাগৰ গ্ৰুপৰ পৰা ভেকেন্সি, এইটো এটা আপোনালোকৰ টাটা ষ্টীল মেনুফেকচাৰিং, মাল্টিপল ষ্টীল প্ৰডাক্ট আৰু ডেভেলপাৰ অফ ট্ৰিনিটি বিজনেছ পাৰ্কৰ পৰা আহিছে, চেল অফিচাৰৰ ভেকেন্সি, এইটো কাৰণে ফ্ৰেছাৰ্ছক এপ্লাই কৰিব পাৰে, ফিল্ড চেল মাৰ্কেটিং জব হয় এটা আৰু কম্পিউটাৰ নলেজ মেণ্ডেটৰী, কম্পিউটাৰ নলেজ জানিবই লাগিব, কমাৰ্চ বা ছায়েন্স গ্ৰেজুৱেশ্যনে এইটো চাকৰিৰ কাৰণে আবেদন কৰিব পাৰে, মানে BCOM বা BSc কৰা হৈ আছে যদি আবেদন কৰিব পাৰে। চেলচ মেনেজাৰৰ কাৰণে 27 ইয়াৰ্ছ মিনিমাম আপোনালোকৰ দিয়া আছে, প্ৰিয়ৰ এক্সপিৰিয়েঞ্চ মানে চেলচত আপোনাৰ অভিজ্ঞতা লাগিব আৰু ৰিয়েল ইষ্টেটতো অভিজ্ঞতা লাগিব, কম্পিউটাৰ নলেজ মেণ্ডেটৰী। কিটচেন মেনেজাৰৰ কাৰণে ফিমেলহে এপ্লাই কৰিব পাৰে, আপোনালোকৰ কিটচেনত অভিজ্ঞতা হ'ব লাগিব আৰু ফ্লুয়েণ্ট হ'ব লাগিব ইংলিছ আৰু গুড কম্পিউটাৰ নলেজ হ'ব লাগিব। চ' প্ৰজেক্ট মেনেজাৰৰ কাৰণে BA চিভিল আৰু হায়াৰ আৰু 8 বছৰ অভিজ্ঞতা লাগিব কনষ্ট্ৰাকশ্যন প্ৰজেক্টত কাম কৰে। ইমেইল আই ডি দি আছে আপোনালোকৰ, 7 জুনৰ আগত আবেদন কৰিব পাৰে। নে ভেকেন্সি GA নেশ্যনেল কলেজ অফ খ্ৰীষ্টান বস্তি গুৱাহাটীৰ পৰা ভেকেন্সি, ফুল টাইম লাইব্ৰেৰিয়ান আৰু টিচাৰ ভেকেন্সি, ষ্ট্ৰেটেজিক চাইকলজি পাৰ্ট টাইমৰ কাৰণে, কণ্টেক্ট নম্বৰ দিয়া আছে, চ' 6 জুনৰ আগত আবেদন কৰিব পাৰে। চ' ফ্ৰেণ্ড আজিলৈ মই ভিডিঅ'টো চাই ভাল, ভিডিঅ'টো এটা লাইক কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, একদম নাপাৰিব যাতে সিহঁতে এটা হেল্প হয়। আজিলৈ মানে আগলৈ ভিডিঅ' চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ এনেকুৱা জবাব দিব পাই থাকে আৰু কিবা যদি সুধিব আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰে।